Hello everyone, welcome to Assam. মই ৰিণ্টু তালুকদাৰ। আজি আমি ষ্টাৰ্ট কৰিব ওলাইছোঁ আমাৰ ইণ্ডিয়ান পলিটি ছিৰিজৰ 5th লেকচাৰ ইউনিয়ন এণ্ড ইটছ টেৰিটৰী, ডেট ইজ ভাৰতীয় যুক্তৰাষ্ট্ৰ আৰু তাৰে অধীনত থকা অঞ্চলবিলাক। এই ভিডিঅ'টো ডিটেইল এক্সপ্লেনেশ্যন হ'ব এইটো টপিকৰ ওপৰত, which will be helpful for various competitive exams including civil services. আৰু এই ছিৰিজটোৰ আগৰ ভিডিঅ'ছবোৰ যদি চোৱা নাই তেন্তে আমাৰ ইণ্ডিয়ান পলিটি ছিৰিজৰ প্লেলিষ্টত গৈ চাব পাৰিব। সো সেশনটো স্টাৰ্ট কৰাৰ আগত আমাৰ আইৰন ম্যান অফ ইণ্ডিয়া চৰ্দাৰ বল্লভভাই পেটেলে কোৱা কথা এষাৰ পঢ়ি লওঁ। ইয়াত কোৱা হৈছে, মানৱ শক্তি একতা অবিহনে কেতিয়াও মহাশক্তি হ'ব নোৱাৰে। যেতিয়াই এই গণশক্তি একত্ৰিত আৰু সুসংগঠিত হয় তেতিয়াই এক আধ্যাত্মিক শক্তিলৈ ৰূপান্তৰিত হয়। সো নেক্সট ইয়াত কুৱেশ্যন সোধা হৈছে যে দ্য নেমছ অফ ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ এণ্ড দেয়াৰ টেৰিটৰিয়েল এক্সটেণ্ট আৰ মেনশ্যন ইন হুইচ শেডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। আৰু ইয়াৰ প্ৰথম অপশ্যনটো হ'ল 7th শেডিউল, অপশ্যন বিটো হ'ল 8th শেডিউল, অপশ্যন চি হ'ল 1st শেডিউল, অপশ্যন ডি হ'ল 12th শেডিউল। যদি এনচাৰটো জানে তেন্তে কমেণ্ট ছেকশ্যনত জনাই দিব। সো নেক্সট এতিয়া আৰম্ভ কৰিছোঁ। ইউনিয়ন অফ ষ্টেটছ। আমাৰ কনষ্টিটিউশ্যনৰ আৰ্টিকল 1ৰ পৰা আৰ্টিকল 4লৈকে যিবিলাক প্ৰভিজনছ দিয়া আছে সেইবিলাকে ইউনিয়ন এণ্ড ইটছ টেৰিটৰীৰ লগত ডিল কৰে। আৰু আৰ্টিকল 1ত ইণ্ডিয়াক ফেডাৰেশ্যন অফ ষ্টেটছৰ সলনি ভাৰত এজ এ ইউনিয়ন অফ ষ্টেটছ বুলি কোৱা হৈছে। এই প্ৰভিজনটোৱে দুটা ধৰণৰ বস্তুৰ লগত ডিল কৰে। প্ৰথমটো হ'ল দেশৰ নাম এণ্ড ছেকেণ্ডটো হ'ল ৰাষ্ট্ৰৰ শাসন ব্যৱস্থা। যদিও আমাৰ কনষ্টিটিউশ্যনখন ফেডাৰেল ইন ষ্ট্ৰাকচাৰ, তথাপিও আমাৰ দেশখন ইউনিয়ন বুলি ডেছক্ৰাইব কৰা হৈছে, কাৰণ ইণ্ডিয়ান ফেডাৰেশ্যনটো কোনো ধৰণৰ এগ্ৰিমেণ্টৰ দ্বাৰাইদি গঠন হোৱা নাই আমেৰিকান ফেডাৰেশ্যনৰ নিচিনাকৈ। আৰু আমাৰ ৰাজ্যবিলাকৰ নিজকে ইণ্ডিয়ান ইউনিয়নৰ পৰা বিভাজিত কৰাৰ অধিকাৰো নাই। আৰ্টিকল 1ৰ মতে ইণ্ডিয়াৰ অঞ্চলবিলাক তিনিটা কেটেগৰীত আমি ভাগ কৰিব পাৰোঁ। প্ৰথমটো হ'ল ৰাজ্যবিলাকৰ অঞ্চলখিনি, ছেকেণ্ডটো ইউনিয়ন টেৰিটৰিজ, আৰু থাৰ্ডটো যোনবিলাক অঞ্চল গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই যিকোনো মুহূৰ্তত নিজৰ দখলত ল'ব পাৰে। আৰু আমাৰ ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিজৰ নাম আৰু এলেকাৰ বিষয়ে আমাৰ কনষ্টিটিউশ্যনৰ 1st শেডিউলত মেনশ্যন আছে। এণ্ড এট প্ৰেজেণ্ট উই হেভ 28 ষ্টেটছ এণ্ড 8 ইউনিয়ন টেৰিটৰিজ। এতিয়া যেতিয়া আমি টেৰিটৰী অফ ইণ্ডিয়া টাৰ্মটো ইউজ কৰোঁ তেতিয়া এটা বহল অৰ্থ বুজোৱা হয় ইন কম্পেৰিজন টু দ্য ইউনিয়ন অফ ইণ্ডিয়া। এণ্ড দ্য ৰিজন বিহাইণ্ড দিছ ইজ ইউনিয়ন অফ ইণ্ডিয়াৰ কথা ক'লে অকল ষ্টেটছখিনিৰ কথা বুজায়, কিন্তু টেৰিটৰী অফ ইণ্ডিয়া বুলি ক'লে কেৱল ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিজবিলাকে নহয়, বাকী আৰু যিমান এৰিয়াছ আছে বা একুৱায়াৰ কৰা হৈছে বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া সেইবোৰক বুজোৱা হয়। এণ্ড আমাৰ ষ্টেটছবিলাক ফেডাৰেল ছিষ্টেমৰ মেম্বাৰ হয় আৰু এডমিনিষ্ট্ৰেটিভ পাৱাৰ্ছবিলাক চেণ্ট্ৰেল এণ্ড ষ্টেটছৰ মাজত ভগাই দিয়া হয়। কিন্তু আনফালে ইউনিয়ন টেৰিটৰিজ এণ্ড একুৱায়াৰ্ড টেৰিটৰিজবিলাক ডাইৰেক্টলি চেণ্ট্ৰেল গভৰ্ণমেণ্টে শাসন চলায় তাতে। যিহেতু ভাৰত এখন সাৰ্বভৌম দেশ, ছভেৰিন ষ্টেট, তো ভাৰতে কিছুমান ইণ্টাৰনেশ্যনেল লৰ থ্ৰুৱেদি প্ৰচিডিউৰ ফ'ল' কৰি যিকোনো ফৰেইন টেৰিটৰী একুৱায়াৰ কৰিব পাৰে। ফৰ এক্সাম্পল গোৱা, দমন এণ্ড ডিউ, পুডুচেৰী, দাদৰা এণ্ড নগৰ হাৱেলি এণ্ড ছিকিম, এইবিলাক এৰিয়াছ ইণ্ডিয়াই আফটাৰ ইণ্ডিপেণ্ডেঞ্চ একুৱায়াৰ কৰিছে। চ' নেক্সট আৰ্টিকল 2এ পাৰ্লিমেণ্টক দুই ধৰণৰ শক্তি প্ৰদান কৰে। ফাৰ্ষ্টটো হ'ল যিকোনো নতুন ৰাজ্য এখন যোনটো অলৰেডি এক্সিষ্ট কৰে সেইটো ইউনিয়ন অফ ইণ্ডিয়াৰ পাৰ্ট কৰি লোৱাটো। আৰু ছেকেণ্ড পাৱাৰটো হ'ল এখন নতুন ৰাজ্য গঠন কৰা যাৰ পূৰ্বতে কোনো অস্তিত্ব নাছিল। কিন্তু আনফালে আৰ্টিকল 3টো অলৰেডি এক্সিষ্টিং ষ্টেটছ অফ ইণ্ডিয়ান ইউনিয়নৰ গঠন বা পৰিৱৰ্তনৰ লগত ৰিলেটেড। নেক্সট পাৰ্লিয়ামেণ্টছ পাৱাৰ টু ৰিঅৰ্গেনাইজ দ্য ষ্টেটছ। আৰ্টিকল 3এ পাৰ্লিমেণ্টক কি পাৱাৰ্ছ প্ৰভাইড কৰে যাতে আমাৰ ষ্টেটছখিনি ৰিঅৰ্গেনাইজ কৰিব পাৰে, তো সেইখিনি আমি পঢ়িম এতিয়া। চ' ফাৰ্ষ্টটো হ'ল form a new state by separation of territory from any state or by uniting two or more states or parts of states or by uniting any territory to a part of any states. So ইয়াত বেছিকেলি কোৱা হৈছে যে এখন ৰাজ্যৰ পৰা এটুকুৰা ঠাই কাটি আনি চৰকাৰে সেইখন নতুন ষ্টেটছ হিচাপত ঘোষণা কৰিব পাৰিব, নাইবা দুখন ৰাজ্য লগ লগাই এখন নতুন ৰাজ্য স্থাপন কৰিব পাৰিব, নাইবা থাৰ্ড অপশ্যনটো হ'ল যে এখন ৰাজ্যৰ পৰা এটুকুৰা ঠাই কাটি আনি আৰু বেলেগ এখন ৰাজ্যৰ পৰা এটুকুৰা ঠাই কাটি আনি দুই এটুকুৰা ঠাই লগ লগাই এখন নতুন ৰাজ্য গঠন কৰিব পাৰিব। আৰু ছেকেণ্ড পাৱাৰটো হ'ল যদি চৰকাৰে বিচাৰে যিকোনো ৰাজ্যৰে এৰিয়াটো ইনক্ৰিজ কৰিব পাৰে নাইবা এৰিয়াটো ডিমিনিছো কৰিব পাৰে। যেনেকৈ অসমৰ এটা টাইমত এৰিয়াটো ডাঙৰ আছিলে, পিছত নাগালেণ্ড আৰু মেঘালয় যেতিয়া ষ্টেটত পালে বেলেগ বেলেগ ৰাজ্য হৈ গ'ল, তেতিয়া কি হ'ল অসমৰ এৰিয়া কমি গ'ল আগৰ তুলনাত। বা চৰকাৰে বিচাৰিলে যিকোনো ষ্টেটৰে বাউণ্ডেৰীজখিনি অল্টাৰ কৰিব পাৰে, বাউণ্ডেৰীজখিনিও চেঞ্জ কৰিব পাৰে, নাইবা যিকোনো ষ্টেটছৰ নামখিনিও সলনি কৰিব পাৰে। আৰু এনেও কাৰেণ্ট গভৰ্ণমেণ্টে নাম সলনি কৰি ভালেই পায়। চ' যি কি নহওক, কিন্তু আৰ্টিকল 3 ইউজ কৰি টেৰিটৰিয়েল চেঞ্জেছ কৰিব খুজিলে দুটা কণ্ডিশ্যনছ ফ'ল' কৰিব লাগিব।
ফাৰ্ষ্টলি ৰিকুৱাৰ্ড চেঞ্জেছখিনিৰ ওপৰত বেছ কৰি পাৰ্লিয়ামেণ্টত এখন বিল ইণ্ট্ৰডিউচ কৰিব লাগিব আগতীয়াকৈ প্ৰেছিডেণ্টৰ ৰিকমেণ্ডেশ্যন লৈ উঠি। দ্বিতীয়তে যোনখন ষ্টেটৰ টেৰিটৰিয়েল বাউণ্ডেৰী চেঞ্জ কৰা হ'ব তাৰে ষ্টেট লেজিছলেচাৰক প্ৰেছিডেণ্টে ইনফৰ্ম কৰিব লাগিব যাতে সিহঁতে নিৰ্দিষ্ট সময়ৰ ভিতৰত নিজৰ মতামত জনাব পাৰে। কিন্তু প্ৰেছিডেণ্টৰ ওপৰত কোনো ধৰণৰ লিগেল বাইণ্ডিং নাই যে সিহঁতৰ মতামতখিনি বা সিহঁতৰ ছাজেশ্যনছখিনি মানিবই লাগিব। প্ৰেছিডেণ্টে যদি বিচাৰে যে নামানো বুলি তেতিয়া কোনেও একো কৰিব নোৱাৰে। আৰু ইউনিয়ন টেৰিটৰিজৰ ক্ষেত্ৰত তেনেকুৱা একো ইনফৰ্মেশ্যন বা ৰেফাৰেঞ্চ প্ৰেছিডেণ্টে প্ৰভাইড কৰাৰ দৰকাৰে নাই, কাৰণ তেতিয়া পাৰ্লিয়ামেণ্টে ডাইৰেক্ট একশ্যনছ ল'ব পাৰে। আমাৰ কনষ্টিটিউশ্যনৰ মতে আমাৰ ষ্টেটছবিলাকৰ টেৰিটৰিয়েল ইণ্টিগ্ৰিটি বা কণ্টিনিউড এক্সিষ্টেঞ্চৰ একো গেৰাণ্টি নাই। ছাপ'জ আমি যদি এক্সাম্পল লওঁ অসমখন, ফিউচাৰত অসমৰ নাম সলনি হৈ যাব পাৰে বা আমাৰ কাৰেণ্ট যোনটো টেৰিটৰিয়েল বাউণ্ডেৰী আছে সেইখিনি চেঞ্জো হৈ যাব পাৰে। একো গেৰাণ্টি নাই যে অসমখন প্ৰেজেণ্ট অৱস্থাত যেনেকুৱা আছে সেনেকুৱাই যে থাকিব। সেইটোৰ কাৰণে ইণ্ডিয়াক কোৱা হয়, ইণ্ডিয়া ইজ লাইটলি ডেছক্ৰাইবড এজ এন ইনডেষ্ট্ৰাক্টিবল ইউনিয়ন অফ ডেষ্ট্ৰাক্টিবল ষ্টেটছ। আমাৰ ইণ্ডিয়ান ইউনিয়নটো কোনো ডেষ্ট্ৰয় কৰিব নোৱাৰে, কিন্তু আমাৰ ষ্টেটছৰ এক্সিষ্টেঞ্চটো এইটো চেঞ্জ হ'ব পাৰে। ৱেৰ এজ USA ইজ ডেছক্ৰাইব এজ ইনডেষ্ট্ৰাক্টিবল ইউনিয়ন অফ ইনডেষ্ট্ৰাক্টিবল ষ্টেটছ। কিন্তু USA যদি চাব যাওঁ সিহঁতত ষ্টেটছবিলাকৰ নামো চেঞ্জ কৰিব নোৱাৰে আৰু ষ্টেটছবিলাকৰ বাউণ্ডেৰীও চেঞ্জ কৰিব নোৱাৰে। আৰ্টিকল 4 মতে যোনবিলাক লছ আৰ্টিকল 2 এণ্ড আৰ্টিকল 3 আণ্ডাৰত বনোৱা হৈছে সেইবিলাক কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট আণ্ডাৰ আৰ্টিকল 368ৰ হিচাপত কনচিডাৰ কৰা নহয়। সেইকাৰণে এইবিলাক লছ বনালে আৰ্টিকল 2 আৰু আৰ্টিকল 3 আণ্ডাৰত লছ বনালে একো ধৰণৰ স্পেচিয়েল মেজৰিটিৰ দৰকাৰ নপৰে। চ' নেক্সট, ইণ্টিগ্ৰেশ্যন অফ প্ৰিন্সলি ষ্টেটছ। দ্য ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স এক্ট 1947 দুটা ইণ্ডিপেণ্ডেণ্ট ছেপাৰেট ডমিনেন্স ক্ৰিয়েট কৰিছে, যোনটো আছিলে ইণ্ডিয়া এণ্ড পাকিস্তান। আৰু আমাৰ প্ৰিন্সলি ষ্টেটছবোৰক অপশ্যন দিয়া হৈছিলে যে সিহঁতে বিচাৰিলে হয়তো ইণ্ডিয়াৰ লগত জইন হ'ব পাৰিব, নাইবা পাকিস্তানৰ লগত, নাইবা নিজকে ইণ্ডিপেণ্ডেণ্ট হিচাপত ৰাখিব পাৰিব। আৰু সেই সময়ত ইণ্ডিয়াৰ জিঅ'গ্ৰাফিকেল বাউণ্ডেৰিজৰ ভিতৰত টোটেল 552টা প্ৰিন্সলি ষ্টেটছ আছিলে, তাৰে ভিতৰত 549টাই ইণ্ডিয়াক জইন কৰিছিলে আৰু বাকী 3টাই জইন কৰা নাছিল। সেইকেইটা আছিল হায়দৰাবাদ, জুনাগড় এণ্ড কাশ্মীৰ। কিন্তু পিছত গৈ সিহঁতেও ইণ্ডিয়াক জইন কৰিলে। মানে বেচিকেলি কথাটো এনেকুৱা হ'ল যে নানা কৰকে প্যাৰ হামিছে কৰ বেঠে। চ' যি কি নহওক 1950ত আমাৰ কনষ্টিটিউশ্যনৰ মতে আমাৰ ষ্টেটছখিনি 4টা ভাগত ভাগ কৰিছিলে, পাৰ্ট A, পাৰ্ট B, পাৰ্ট C এণ্ড পাৰ্ট D। আৰু পাৰ্ট Aত আছিলে সেই সময়ৰ গভৰ্ণাৰ্ছ প্ৰভিজেন্সখিনি। ব্ৰিটিছ ইণ্ডিয়াৰ যিবিলাক গভৰ্ণাৰ্ছ প্ৰভিন্সেছ আছে সেইখিনি, সেই 9টা গভৰ্ণাৰ্ছ প্ৰভিন্সেছ পাৰ্ট Aত আছিল। আৰু পাৰ্ট Bত আছিলে সেই সময়ত 9টা প্ৰিন্সলি ষ্টেটছ যাৰ লেজিছলেচাৰ আছিলে। তাৰপিছত পাৰ্ট Cত আছিলে সেই সময়ত চিফ কমিশ্যনাৰ প্ৰভিন্সেছখিনি আৰু কিছুমান প্ৰিন্সলি ষ্টেটছ। তাৰপিছত পাৰ্ট Dত অকল আন্দামান এণ্ড নিকোবৰ আইলেণ্ডছক ছেপাৰেটকৈ ৰখা হৈছে। চ' ইয়াত যদি আপুনি চাব বিচাৰে ইয়াৰ টেবলখন আছে যে সেই সময়ত 1950ত ইণ্ডিয়াত কি ষ্টেটছ আছিলে, চ' আৰু কোনটো পাৰ্টত কোনটো ষ্টেটছ আছিলে সেইটো আমি চাব পাৰিব ভিডিঅ'টো পজ কৰি। চ' নেক্সট, থাৰ কমিশ্যন এণ্ড JVP কমিটি। যেতিয়া আমাৰ প্ৰিন্সলি ষ্টেটছখিনি ইণ্ডিয়াৰ লগত ইণ্টিগ্ৰেট কৰা হ'ল তেতিয়া স্পেচিয়েলি ছাউথ ইণ্ডিয়াৰ ফালে ডিমাণ্ড এটা উঠিল যে আমাৰ ষ্টেটছখিনি লেংগুৱেজৰ ওপৰত ভিত্তি কৰি, ভাষাৰ ওপৰত ভিত্তি কৰি ৰিঅৰ্গেনাইজ কৰিব লাগে লিংগুইষ্টিক বেচিছত। চ' তেতিয়া গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 1948ত লিংগুইষ্টিক প্ৰভিন্সেছ কমিশ্যন গঠন কৰিলে আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ SK থাৰ। সেইকাৰণে কমিশ্যনটোক থাৰ কমিশ্যন বুলি পপুলাৰলি কোৱা হয়। আৰু এই কমিশ্যনৰ মেইন কামটো আছিলে এইটো চোৱা যে আমাৰ ষ্টেটছখিনি লিংগুইষ্টিক বেচিছত ৰিঅৰ্গেনাইজ কৰিলে বেছি বেটাৰ হ'ব নে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চৰ ওপৰত ভিত্তি কৰি ৰিঅৰ্গেনাইজ কৰিলে বেছি বেটাৰ হ'ব। চ' সিহঁতে ফাইনেলি ডিচেম্বৰ 1948ত সেইখন কমিটিয়ে ৰিপৰ্ট এটা ছাবমিট কৰিলে, য'ত কোৱা হৈছে যে আমাৰ ষ্টেটছবিলাক আচলতে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চৰ ওপৰত ভিত্তি কৰি ৰিঅৰ্গেনাইজ কৰিলে বেছি বেটাৰ হ'ব। মানে আমাৰ প্ৰশাসনিক পদ্ধতিখিনি, প্ৰশাসনিক ব্যৱস্থাটো সুবিধাৰ ওপৰত ভিত্তি কৰি ৰিঅৰ্গেনাইজ কৰিলে বেছি বেটাৰ হ'ব। কিন্তু যেতিয়া এই ৰিপৰ্টখন পাব্লিছ হ'ল বা ছাবমিট কৰিলে তেতিয়া বহুতে বিৰোধিতা কৰিছিলে। চ' সেইটোৰ কাৰণে আৰু এটা লিংগুইষ্টিক প্ৰভিন্সেছ কমিটি গঠন কৰিলে কংগ্ৰেছে 1948ত, আৰু যাৰ মেম্বাৰ আছিলে জৱাহৰলাল নেহৰু, বল্লভভাই পেটেল এণ্ড পট্টাভি সীতাৰামায়া। ত' সেইটোৰ কাৰণে পপুলাৰলি এই কমিটিখনক JVP কমিটি বুলিও কোৱা হয়। আৰু সিহঁতেও এইটো ৰিপৰ্ট ছাবমিট কৰিলে এপ্ৰিল 1949ত যে আচলতে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চটোৰ ওপৰতহে ভিত্তি কৰি ষ্টেটছখিনি ৰিঅৰ্গেনাইজ কৰিব লাগে। সিহঁতে লেংগুৱেজৰ ওপৰত ভিত্তি কৰি ৰিঅৰ্গেনাইজ কৰা ডিচিশ্যনটো ৰিজেক্ট কৰিলে। কিন্তু অক্টোবৰ 1953ত গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফ'ৰ্চ হৈ গ'ল এটা নতুন ষ্টেট ক্ৰিয়েট কৰাত, যোনটো লিংগুইষ্টিক বেচিছত ক্ৰিয়েট কৰা হৈছিলে। সেইটো ষ্টেট আছিলে অন্ধ্ৰপ্ৰদেশ।
ইমান প্ৰটেষ্ট হৈছিলে যে হেতুৰ কাৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আন্ধ্ৰ প্ৰদেশ ষ্টেটখন ক্ৰিয়েট কৰিব লগা হ'ল লিংগুইষ্টিক বেচিছত ভিত্তি কৰি তেলেগু স্পিকিং পিপলৰ কাৰণে যোনবিলাক আগতে মাদ্ৰাছ ষ্টেটৰ পাৰ্ট আছিলে চ' নেক্সট ফজল আলী কমিশ্যন যেতিয়া 1953 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আন্ধ্ৰ প্ৰদেশ ষ্টেটখন লেংগুৱেজৰ ওপৰত ভিত্তি কৰি এষ্টাব্লিছ কৰিলে তেতিয়া গোটেই কাণ্ট্ৰিতে ছেইম ডিমাণ্ড উঠিব ধৰিলে চবেই বিচাৰিছিল যে আচলতে ষ্টেটছখিনি লেংগুৱেজৰ ওপৰত বেছ কৰি ৰিঅৰ্গেনাইজ কৰিব লাগে চ' সেইটো কাৰণতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই উপায় নাপায় 3 মেম্বাৰ ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন কমিশ্যন এখন গঠন কৰিলে আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ ফজল আলী ইন ডিচেম্বৰ 1953 যাতে গোটেই চিটুৱেশ্যনটো ভালদৰে এক্সামিন কৰিব পাৰে আৰু এই কমিশ্যনটোৱে ছেপ্টেম্বৰ 1955ত ৰিপৰ্ট এখন ছাবমিট কৰিলে য'ত ব্ৰডলি একচেপ্ট কৰি ল'লে যে আচলতে লেংগুৱেজৰ ওপৰত ভিত্তি কৰিয়ে ষ্টেটছখিনি ৰিঅৰ্গেনাইজ কৰিব লাগে কিন্তু ওৱান লেংগুৱেজ ওৱান ষ্টেটৰ থিয়ৰিটো ৰিজেক্ট কৰিলে কাৰণ আমি যদি অসমৰ ক্ষেত্ৰত চাব যাওঁ আমাৰ অসমত অসমীয়াও কওঁ আমি আমাৰ ট্ৰাইবেল লেংগুৱেজেছখিনিও কওঁ বেংগলীও কওঁ হিন্দীও কওঁ তো অসমতে আমি বহুতটা বেলেগ বেলেগ ধৰণৰ ভাষা কওঁ তো এইটো পচিবলে নহয় যে এখন ষ্টেটত অকল এটা লেংগুৱেজে চলিব চ' সেইটো কাৰণে এইটো থিয়ৰিটো সিহঁতে ৰিজেক্ট কৰিলে নেক্সট আমি যদি চাব যাওঁ আমাৰ ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1956 এণ্ড 7 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1956ৰ থ্ৰুৱেদি সেই 1950ত যি আমি ষ্টেটছখিনি ক্লাছিফাই কৰা হৈছিলে পাৰ্ট এ পাৰ্ট বি পাৰ্ট চি সেই বস্তুখিনি এবলিছ কৰি দিলে তাৰপিছত এই এনেকৈ মানে ক্লাছিফাই কৰা হোৱা নাই তাৰপিছত যদি আমি নেক্সট চাব যাওঁ ইয়াত দিয়া আছে যে ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্ট অফ 1956 ইউজ কৰি বহুতটা নতুন ষ্টেট এষ্টাব্লিছ কৰা হৈছিল সেই সময়ত ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ চ' ইয়াত লিখা আছে গোটেইখিনি আপোনালোকে যদি বিচাৰে ভিডিঅ'টো পজ কৰি পঢ়িব পাৰিব নাইবা এই ভিডিঅ'টোৰ PDF-ত পঢ়িব পাৰিব চ' নেক্সট এতিয়া আমি সেইবিলাক ষ্টেটছ আৰু ইউনিয়ন টেৰিটৰিজৰ বিষয়ে পঢ়িম যোনবিলাক আচলতে 1956ৰ পাছত গঠন হৈছিলে কাৰণ যদিও 1956ৰ সময়ত ষ্টেটছ ৰিঅৰ্গেনাইজেশ্যন এক্টৰ থ্ৰুৱেদি বহুতটা ৰাজ্য বা ইউনিয়ন টেৰিটৰি গঠন হৈছিলে কিন্তু তাৰে পিছতো বহুখিনি আৰু নতুন ৰাজ্য আৰু ইউনিয়ন টেৰিটৰিজ গঠন হৈছিলে চ' তাৰে প্ৰথমটোৰ বিষয়ে আমি চাওঁ মহাৰাষ্ট্ৰ এণ্ড গুজৰাট 1960ত যোনটো বম্বে ষ্টেট আছিলে বাইলিংগুৱেল ষ্টেট অফ বম্বে সেইটো ডিভাইড কৰা হৈছিল দুটা ভাগত আৰু মাৰাঠী স্পিকিং মানুহখিনিৰ কাৰণে মহাৰাষ্ট্ৰ আৰু গুজৰাটী স্পিকিং মানুহখিনিৰ কাৰণে গুজৰাট তাৰপিছত গুজৰাটটো এষ্টাব্লিছ কৰা হৈছিলে 15 ষ্টেট অফ দ্য ইণ্ডিয়ান ইউনিয়ন এজ এ 15 ষ্টেট 15 নম্বৰ ষ্টেট চ' নেক্সট দাদৰা এণ্ড নগৰ হাৱেলি পৰ্টুগীজসকলে 1954লৈকে ইয়াতে ৰুল কৰিছিল ছাবছিকুৱেণ্টলি তাৰে পিছত তাৰে লোকেল মানুহখিনিয়ে এটা এডমিনিষ্ট্ৰেটৰ চুজ কৰিলে আৰু যোনে 1961লৈকে তাতে এডমিনিষ্ট্ৰেশ্যন চলাইছিল তাৰপিছত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এইটো এখন ইউনিয়ন টেৰিটৰি বনাই দিলে আণ্ডাৰ 10 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ 1961 চ' নেক্সট গোৱা দমন এণ্ড ডিউ 1961ত থ্ৰু পুলিচ একশ্যন এই তিনিটা টেৰিটৰিজ পৰ্টুগীজৰ পৰা ইণ্ডিয়াই একুৱায়াৰ কৰি লৈছিল আৰু সেই অপাৰেশ্যনটোৰ নাম আছিল অপাৰেশ্যন বিজয় তাৰপিছত 12th কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট 1962 থ্ৰুৱেদি এই তিনিটা টেৰিটৰিজ এটা ইউনিয়ন টেৰিটৰি বনাই দিলে তাৰপিছত লেটাৰ ইন 1987ত গোৱাক ষ্টেট বনাই দিলে কনফেডাৰেট ষ্টেটহুড আৰু তাৰ লগতে দমন এণ্ড ডিউটোক এটা ছেপাৰেট ইউনিয়ন টেৰিটৰি বনাই দিলে তাৰপিছত এট প্ৰেজেণ্ট দাদৰা এণ্ড নগৰ হাৱেলি আৰু দমন এণ্ড ডিউ দুয়োটাকে লগাই পিনে এটা ছিংগল ইউনিয়ন টেৰিটৰি বনাই দিছে চ' নেক্সট পুডুচেৰী কলনী আছিল সেই সময়ত চ' পুডুচেৰী কাৰাইকাল মাহে আৰু ইয়াৰ নামটো ইণ্টিগ্ৰেট কৰা হ'ল তাৰপিছত ফ্ৰেন্সে সেইখিনি বস্তু 1954ত ইণ্ডিয়াক হেণ্ড অভাৰ কৰি দিলে তাৰে পিছত ইণ্ডিয়া সেইখিনি 1962লৈকে একুৱাৰ্ড টেৰিটৰি হিচাপত শাসন চলাইছিল তাৰপিছত 1962ত 14 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ থ্ৰুৱেদি ইউনিয়ন টেৰিটৰি বুলি ডিক্লেয়াৰ কৰি দিলে নেক্সট নাগালেণ্ড 1963ত নাগালেণ্ড ষ্টেটখন গঠন কৰা হৈছিলে আছামৰ পৰা নাগা হিলছ আৰু ৱেনচাং এৰিয়াটো কাট আউট কৰি একেলগ কৰি উঠি আৰু সেইটো কৰা হৈছিলে কাৰণ সেই সময়ত মিলিটেঞ্চি বহুখিনি বাঢ়ি গৈছিল নাগালেণ্ডত ছেপাৰেট ষ্টেটৰ ডিমাণ্ডটো বহুত বেছি ৰাইজ হৈ গৈছিল কিন্তু 1961ত যেতিয়া ষ্টেটহুড পোৱা নাছিল তেতিয়া নাগালেণ্ডৰ কণ্ট্ৰলখিনি গভৰ্ণৰ অফ আছামৰ হাতত আছিলে চ' ইয়াত বহুত বেছি ডিটেইলছত এতিয়া নাযাওঁ কিন্তু যদি আপোনালোকে যদি ডেডিকেটেডলি বিচাৰে যে আমি নৰ্থ ইষ্টৰ ষ্টেটছখিনিৰ ওপৰত এটা ডেডিকেটেড ছিৰিজ ষ্টাৰ্ট কৰোঁ তো প্লিজ কমেণ্ট ছেকশ্যনত জনাই দিব তাত আমি গোটেই নৰ্থ ইষ্টৰ এক্সট্ৰিমিজিমৰ মিলিটেঞ্চিৰ ওপৰত আমি ডিছকাছ কৰিম যদি আপোনালোকে বিচাৰে তেন্তে কমেণ্ট ছেকশ্যনত জনাই দিব চ' নেক্সট হাৰিয়ানা চণ্ডীগড় এণ্ড হিমাচল প্ৰদেশ 1966ত পাঞ্জাৱ ষ্টেটটো বাইফাইড কৰি মানে দুটা ভাগত ভাগ কৰি হাৰিয়ানাক এখন ৰাজ্য হিচাপত স্থাপন কৰা হ'ল তাৰপিছত ইউনিয়ন টেৰিটৰি অফ চণ্ডীগড়টোও গঠন কৰা হ'ল আৰু চাহ কমিশ্যনৰ ৰিকমেণ্ডেশ্যনৰ মতে পাঞ্জাবী স্পিকিং এৰিয়াখিনি পাঞ্জাৱ ৰাজ্যত ইনক্লুড কৰা হ'ল তাৰপিছত হিন্দী স্পিকিং এৰিয়াখিনি হাৰিয়ানাত ইনক্লুড কৰা হ'ল তাৰপিছত যিখিনি হিল এৰিয়াছ আছিল সেইখিনি সেই সময়ৰ ইউনিয়ন টেৰিটৰি হিমাচল প্ৰদেশত ইনক্লুড কৰা হ'ল তাৰপিছত 1971ত ইউনিয়ন টেৰিটৰি অফ হিমাচল প্ৰদেশটোক ৰাজ্য হিচাপত স্বীকৃতি দিয়া হ'ল আৰু সেই হিমাচল প্ৰদেশখন আমাৰ 18th ষ্টেট অফ ইণ্ডিয়ান ইউনিয়ন হ'ল 18 নম্বৰ ষ্টেট হ'ল আমাৰ ভাৰতৰ চ' নেক্সট মণিপুৰ ত্ৰিপুৰা এণ্ড মেঘালয় 1972ৰ আগতে
মণিপুৰ আৰু ত্ৰিপুৰা ইউনিয়ন টেৰিটৰিজ আছিল আৰু মেঘালয় সাব ষ্টেট আছিল মানে সম্পূৰ্ণৰূপে ষ্টেট হোৱা নাছিল ৰাজ্য হোৱা নাছিল কিন্তু 1972 মণিপুৰ আৰু ত্ৰিপুৰা ষ্টেট হৈ গ'ল আৰু মেঘালয় এটা ষ্টেট হৈ গ'ল সিহঁতে ষ্টেটহুড পাই গ'ল তাৰ পিছত একে সময়তে মিজোৰাম আৰু অৰুণাচল প্ৰদেশ যোনটো সেই সময়ত নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেন্সি নেফা বুলি কোৱা হৈছিল যাক তো হেতু গঠন হল একে সময়তে সো নেক্সট সিকিম পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়াই 35th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1974 এনেক্ট কৰিলে আৰু তাৰে থ্ৰুদি এটা নতুন ক্লাছ অফ ষ্টেটহুড ক্ৰিয়েট কৰিলে যাক কোৱা হৈছিল এছ'চিয়েট ষ্টেট বুলি আৰু তাতে ছিকিমক ইনক্লুড কৰি দিলে কিন্তু 1975ত ৰেফাৰেণ্ডাম হ'ল আৰু তাতে বহুতে ভোট কৰি তাৰে পাব্লিকখিনিয়ে ক'লে যে আমি ইণ্ডিয়াৰ পাৰ্ট হ'ব বিচাৰোঁ তেতিয়া সেই সময়ত ছগিয়াল ডাইনেষ্টি আছিলে ছিকিমত তো সিহঁতৰ ৰুলটো এবলিছ কৰি দিলে পাব্লিকে ৰেফাৰেণ্ডামৰ পিছত সো লাষ্টত 36th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1975 থ্ৰুদি ছিকিমটো আমাৰ ইণ্ডিয়াৰ ফুল ফ্লেজেড ষ্টেট হিচাপত এষ্টাব্লিছ হৈ গ'ল সো নেক্সট মিজোৰাম অৰুণাচল প্ৰদেশ এণ্ড গোৱা 1987ত তিনিটা নতুন ষ্টেটছ গঠন হ'ল এইটো আছিলে মিজোৰাম অৰুণাচল প্ৰদেশ এণ্ড গোৱা মিজোৰাম ষ্টেটখন হ'ল মিজোৰাম পিছ একৰ্ড চাইন হোৱাৰ পিছত 1986ত যাতে মিলিটেঞ্চিখিনি ডাউন ফেলাব পাৰে তো সেইটো কাৰণে মিজোৰাম পিছ একৰ্ড চাইন হৈছিলে তাৰে পিছত সিহঁতক ষ্টেটহুড দি দিছিলে আমি জানো যে 1972ত অৰুণাচল প্ৰদেশ আৰু মিজোৰাম দুয়োটাই ইউনিয়ন টেৰিটৰি আছিলে একেলগে অৰুণাচল প্ৰদেশকো ষ্টেটহুড দি দিলে তেতিয়া তাৰপিছত গোৱা যোনটো আগতে ইউনিয়ন টেৰিটৰি আছিলে তো গোৱাও 1987ত ষ্টেটহুড পাই গ'ল সো নেক্সট ছত্তীশগড় উত্তৰাখণ্ড এণ্ড ঝাৰখণ্ড 2000 চনত তিনিটা আৰু নতুন ৰাজ্য গঠন হ'ল সেইকেইটা আছিলে ছত্তীশগড় উত্তৰাখণ্ড এণ্ড ঝাৰখণ্ড আৰু সেইকেইটা ছত্তীশগড়টো আগতে মধ্য প্ৰদেশৰ পাৰ্ট আছিলে উত্তৰাখণ্ডটো উত্তৰ প্ৰদেশৰ পাৰ্ট আছিলে আৰু ঝাৰখণ্ডটো বিহাৰৰ পাৰ্ট আছিলে সো নেক্সট তেলেংগানা 2014ত তেলেংগানাক নতুন ষ্টেট হিচাপত এষ্টাব্লিছ কৰা হ'ল যোনটো এৰিয়াখিনি আচলতে অন্ধ্ৰ প্ৰদেশৰ পৰা কাৰ্ভ কৰা হৈছিলে আৰু হায়দৰাবাদটো দুয়োটা ৰাজ্যৰ কাৰণে জইণ্ট কেপিটেল হিচাপত 10 বছৰৰ কাৰণে দিয়া হৈছিলে যেতিয়ালৈকে অন্ধ্ৰ প্ৰদেশে নিজৰ এখন ছেপাৰেট কেপিটেল নবনায় সো 10 বছৰ হিচাপত 2024ৰ আগত অন্ধ্ৰ প্ৰদেশে তাৰমানে নিজৰ এখন কেপিটেল স্থাপন কৰিব লাগিব সো নেক্সট চেঞ্জেছ অফ নেমছ আগতে আমাৰ ষ্টেটছ আৰু ইউনিয়ন টেৰিটৰিজবিলাকৰ নামবোৰ বেলেগ বেলেগ আছিলে কিন্তু লাহে লাহে যেতিয়া সময় পাৰ হৈ গ'ল সময়ৰ লগত নামবোৰো সলনি হৈ গ'ল সো আমি যদি ইয়াত প্ৰথমতে চাব যাওঁ 1950ত ইউনাইটেড প্ৰভিঞ্চেছটো উত্তৰ প্ৰদেশ হিচাপত ৰিনেম কৰা হৈছিলে 1969ত মাদ্ৰাছটো তামিলনাডু হিচাপত ৰিনেম কৰা হৈছিলে 1973ত মাইচুৰটো কৰ্ণাটকা হিচাপত ৰিনেম কৰা হৈছিলে আৰু সেই সেম ইয়াৰতে লক্ষদ্বীপ মিনিকয় এণ্ড আমেনদ্বীপী আইলেণ্ডছটো লক্ষদ্বীপ হিচাপত ৰিনেম কৰা হৈছিলে তাৰপিছত 1992ত ইউনিয়ন টেৰিটৰি অফ দিল্লীটো ৰিডিজিগনেটেড কৰা হৈছিলে নেশ্যনেল কেপিটেল টেৰিটৰি অফ দিল্লী বুলি তাৰপিছত ইন 2006 উত্তৰাঞ্চলটো ৰিনেম কৰা হৈছিলে উত্তৰাখণ্ড বুলি আৰু সেম ইয়াৰতে পণ্ডিচেৰীটো পুডুচেৰী হিচাপত ৰিনেম কৰা হৈছিলে তাৰপিছত লাষ্টত ইন 2011 ওড়িশাটো ওড়িশা হিচাপত ৰিনেম কৰা হৈছিলে সো নেক্সট ইয়াত প্ৰথমতে সোধা প্ৰশ্নটো আৰু একবাৰ সোধা হৈছে দ্য নেমছ অফ ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰিজ এণ্ড দিয়াৰ টেৰিটৰিয়েল এক্সটেণ্ট আৰ মেনশ্যন ইন হুইচ শ্বেডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন সো যদি আপোনালোকে এনচাৰটো জানে প্লিজ কমেণ্ট ছেকশ্যনত জনাই দিব সো আজি ইমানখিনিয়ে আৰু এই ভিডিঅ'টোৰ PDF-টো আপোনালোকে আমাৰ ডেছক্ৰিপশ্যনত থকা লিংকৰ পৰা ডাউনলোড কৰি লৈ চাব পাৰিব আৰু আমি নেক্সট ক্লাছত আমি চিটিজেনশ্বিপ পঢ়িম সো থেংক ইউ হেপী লাৰ্ণিং